গোলাঘাটত 981 গৰাকী কনিষ্ঠবলৰ দীক্ষান্ত সমাৰোহ মুখ্যমন্ত্ৰীৰ সন্মুখত কুচকাৱাজ প্ৰশিক্ষিত জোৱানৰ সমাৰোহ ক্ষেত্ৰত মাজলৈ গৈ জোৱানৰ অভিবাদন গ্ৰহণ কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীগৰাকী দীক্ষান্ত সমাৰোহত উপস্থিত হোৱাৰ পূৰ্বে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা অহা জোৱানসকলৰ অভিভাৱকসকল আহি উপস্থিত হ'ল লাচিত বৰফুকন পুলিচ একাডেমীত অসম বন সুৰক্ষা বাহিনীৰ কনিষ্ঠবলৰ দীক্ষান্ত সমাৰোহত উপস্থিত থাকি মুখ্যমন্ত্ৰীগৰাকীয়ে ক'লে উপযুক্ত প্ৰশিক্ষণেৰে ওলাই অহা এইসকল জোৱানে বন সুৰক্ষাত ল'ব গুৰুত্বপূৰ্ণ ভূমিকা যোৱা বছৰত এই বাহিনীৰ প্ৰশিক্ষণ আৰম্ভ হৈছিল আৰু এই প্ৰশিক্ষণ তেখেতসকলে অত্যন্ত সফলতাৰে সম্পন্ন কৰিলে মই ভাবোঁ যে উপযুক্ত প্ৰশিক্ষণেৰে আজি দীক্ষান্ত সমাৰোহৰ পৰা সুখ্যাতিৰে ওলাই অহা এই জোৱানসকলে বন সুৰক্ষাত এক দায়িত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিব লগতে ক'লে আগন্তুক পৰ্ষদ নিযুক্ত হ'ব 600 জোৱান অহা বছৰ আমি চেষ্টা কৰিম আৰু 600 বন সুৰক্ষা বাহিনীক নিযুক্তি দিয়াৰ বাবে যাতে নিৰন্তৰ প্ৰতি বছৰে যুৱ শক্তি এই বন সুৰক্ষা বাহিনীত আগমন হৈ থাকে অনুষ্ঠানৰ পাছতে বিয়লি 2 বজাত কাজিৰঙাৰ বাগৰিলৈ ৰাওনা হৈছিল মুখ্যমন্ত্ৰীগৰাকী অংশ ললে ইনফ্লেটেবল ৰবৰ নাও বিতৰণ কাৰ্যসূচী নিউজ টেক্স ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট গোলাঘাটত 981 গৰাকী কনিষ্ঠবলৰ দীক্ষান্ত সমাৰোহ মুখ্যমন্ত্ৰীৰ সন্মুখত কুচকাৱাজ প্ৰশিক্ষিত জোৱানৰ সমাৰোহ ক্ষেত্ৰত মাজলৈ গৈ জোৱানৰ অভিবাদন গ্ৰহণ কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীগৰাকী দীক্ষান্ত সমাৰোহত উপস্থিত হোৱাৰ পূৰ্বে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা অহা জোৱানসকলৰ অভিভাৱকসকল আহি উপস্থিত হ'ল লাচিত বৰফুকন পুলিচ একাডেমীত অসম বন সুৰক্ষা বাহিনীৰ কনিষ্ঠবলৰ দীক্ষান্ত সমাৰোহত উপস্থিত থাকি মুখ্যমন্ত্ৰীগৰাকীয়ে ক'লে উপযুক্ত প্ৰশিক্ষণেৰে ওলাই অহা এইসকল জোৱানে বন সুৰক্ষাত ল'ব গুৰুত্বপূৰ্ণ ভূমিকা যোৱা বছৰত এই বাহিনীৰ প্ৰশিক্ষণ আৰম্ভ হৈছিল আৰু এই প্ৰশিক্ষণ তেখেতসকলে অত্যন্ত সফলতাৰে সম্পন্ন কৰিলে মই ভাবোঁ যে উপযুক্ত প্ৰশিক্ষণেৰে আজি দীক্ষান্ত সমাৰোহৰ পৰা সুখ্যাতিৰে ওলাই অহা এই জোৱানসকলে বন সুৰক্ষাত এক দায়িত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিব লগতে ক'লে আগন্তুক পৰ্ষদ নিযুক্ত হ'ব 600 জোৱান অহা বছৰ আমি চেষ্টা কৰিম আৰু 600 বন সুৰক্ষা বাহিনীক নিযুক্তি দিয়াৰ বাবে যাতে নিৰন্তৰ প্ৰতি বছৰে যুৱ শক্তি এই বন সুৰক্ষা বাহিনীত আগমন হৈ থাকে অনুষ্ঠানৰ পাছতে বিয়লি 2 বজাত কাজিৰঙাৰ বাগৰিলৈ ৰাওনা হৈছিল মুখ্যমন্ত্ৰীগৰাকী অংশ ললে ইনফ্লেটেবল ৰবৰ নাও বিতৰণ কাৰ্যসূচী নিউজ টেক্স ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট